Hey guys, welcome back to my YouTube channel. It's me, Deep Fukon, and welcome to a brand new vlog. I just এখন ললো এক মাহ হোৱা নাই পিছপিনে এখন খুলি থৈছোঁ so এখন হ'ল R15M V4 MotoGP Edition. So MotoGP Edition বুলি ক'বলৈ গ'লে ইয়াত ইমানটা একো নাই, জাষ্ট আপোনালোকে দেখিছে এইটো মনষ্টাৰ গ্ৰাফিক্সটো পায়, তাৰপৰা ষ্টিকাৰ কেইটা পায়, ইয়াত এইকেইটা ক্লিপ পায় যোনটো আপোনালোকে অকল M এডিশ্যনতে পাব, বাকীত নাপায়। এণ্ড এই ষ্টিকাৰটো মোৰ বহুত ভাল লাগে যেতিয়া মই বাইকখন চলাওঁ। আপোনালোকে যদি ইয়াত কেইটামান মানে ষ্টপ নহ'লে এইবোৰ চাব বিচাৰিছে তেনেহ'লে আপোনালোকে মোৰ ইনষ্টাগ্ৰাম একাউণ্টত যাব পাৰে, তলত মই দি দিম, আপোনালোকে চাই ল'ব। স্পিনৰ পৰা মানে কি মোক ডাইৰেক্ট মানে মই 20 ডেইজৰ পাছতে খুলিলোঁ ফাৰ্ষ্ট ছাৰ্ভিচিং হোৱাৰ পিছত। তো এতিয়া মোৰ এখন ছামথিং 2000 চলি গ'ল, কাৰণ মই এখনতে সদায় অহা যোৱা কৰোঁ, মোৰ বুলেটখন এতিয়া বেয়া হৈ আছে। চ' সেইখনো ভাল কৰিম কেইদিনমানৰ পিছত, সেইখনটো ভিডিঅ' চাব পাব। আৰু বাকী একো নাই, এতিয়ালৈকে মই জাষ্ট এখন 130লৈকে উঠাইছোঁ, তাতকৈ আপত উঠোৱা নাই কাৰণ মই ভাল ৰাস্তা পোৱা নাই। সেইখনত ক'ব গ'লে ট্ৰেকশ্যন কণ্ট্ৰল, কুইক শ্বিফ্টাৰ, ডুৱেল চেনেল ABS এইবিলাকে পাব। আৰু ট্ৰেকশ্যন কণ্ট্ৰল হ'ল যে আপোনালোকে যদি অন কৰি কিনে হুইলি মাৰে তেনেহ'লে সেইটো নুঠিব, আৰু বালি জেগাত যদি আপোনালোকে শ্লাইড হয় তেনেহ'লে ডাইৰেক্ট ইঞ্জিনটো কাট অফ হৈ যায় অলপ ছেকেণ্ডছৰ কাৰণে, মানে আপোনাৰ চকাটো শ্লাইড হ'ব নিদিয়ে, বাকী সিমানে। আৰু ABSটো আছেই দুটা চকাত, চ' বাকী সিমানটোৱে। ত' বাইকখন মানে মোৰ ডাইৰেক্ট গৈ কিনে চকুত লাগি গ'ল, মানে মই সেইদিনাখন ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, বাট মই সেইদিনাখন টাইম নাপালোঁ, আৰু অলপমানো আছে কিছুমান কথা, কেইদিনমান মোৰ প্ৰব্লেম চলি আছিলে। তো বাইকখন মই নামটো হ'ল ৰাখিলোঁ যে ছনিক, আপোনালোকে কেনেকৈ পালে বুলি ক'ব। চ' গাইজ ইয়াত চব বহুত মডছ হৈ যাব, আপোনালোকে চিন্তা নকৰিব, বাছ মোক কেইদিনমান দিয়ক, কেইদিনমানৰ পিছত মই ইয়াত লিভাৰ গাৰ্ডডাল লগাম, তাৰপিছত ফ্লেম চাইডাৰ্ছ লগাম, তাৰপৰা আৰু 1 বছৰমানৰ পিছত মই হয়তো এক্ৰা পবিকো লগাব পাৰোঁ, কোনো ঠিকনা নাই। বাছ বাইকখন কেনেকুৱা লাগিছে আপোনালোকে ক'ব। এণ্ড এখন মোক পৰিলে 2.16 অন ৰোড, পিছপিনে লগা আছে আগপিনে MIS লগা আছে বাৰু। মিছলিনৰ টায়াৰ দিয়াহেঁতেন বেছি ভাল লাগিলেহেঁতেন, বাট সেইটো বেছি হৈ যাব, বাকী দিব লাগিছিলে মোৰ হিচাপত। সেইটো য়ামাহা হয়, বাইকখনৰ কাৰণেতো অলপমান প্ৰিমিয়াম চাৰ্জ কৰিবই। ত' এইখন বাইকততো মই ক'লোৱে আপোনালোকক কি কি পায় কি কি নাপায়। চ' এতিয়া মই আপোনালোকক ক'ম যে তাত কি কি আছে। চ' তাত আপোনালোকে দেখিব পাইছে এইকেইটা হ'ল চিফ লাইট, ত' মই আপোনালোকক দেখাইছোঁ সেইকেইটা কেনেকৈ কাম কৰে। চ' এতিয়া চাওক, আৰু ইয়াত VBA বুলি এটা আহিব চাব, সেইটোৱে। আৰু এইটো হ'ল TCS ট্ৰেকশ্যন কণ্ট্ৰল, মই আপোনালোকক কৈছিলোঁ এইটো কেনেকৈ অফ কৰে। ইয়াত এটা চুইচ এটা আছে, এইটো হ'ল হাজাৰ, এইপিনে দুইপিনে জ্বলি যায়, পিছপিনে ইণ্ডিকেটৰ খুলি থৈছোঁ মই, ত' সেইটো এতিয়া বাদ দিয়ে, ইমান বাদ যোৱা নহয়। ত' এইটো কেনেকৈ অফ কৰে, ইয়াত আপোনালোকে দেখিছে ইনফো বুলি এটা আছে, এইটো চব ইয়াত আপোনালোকে জাষ্ট অকণমান দেৰি কাৰণে প্ৰেছ কৰি থৈ দিলে হ'ল, এতিয়া এইটো অফ হৈ যাব। এইটো অফ হৈ গ'ল। তো এতিয়া আপোনালোকে ৰলিং বাউনত মাৰে, ড্ৰিফ্ট মাৰে, জিও মাৰে, পিছপিনে চকাটো স্পিন কৰি কিনে জিও মাৰে, বা আপোনালোকে লঞ্চ কণ্ট্ৰল কৰে বা জিও কৰে, তেতিয়া পাৰিব। যদি এইটো অন হৈ থাকে তেনেহ'লে নোৱাৰিব। বাকী আৰু ইয়াত এইটো হ'ল ষ্ট্ৰীট মোড, ইয়াত দুটা মোড আছে, আৰু এটা হ'ল ট্ৰেক মোড। ট্ৰেক মোডটোত যাবলৈ আমি এইটো ট্ৰেকত আহিলোঁ, এতিয়া এইটো অলপ দেৰি প্ৰেছ কৰিম, এতিয়া ট্ৰেক হৈ গ'ল। জাষ্ট ট্ৰেক মোডত লগত কি হয়, একো পাৱাৰ চাৱাৰ নাপায়, ইয়াৰ লগত 6000ৰ পৰা আৰম্ভ হয়, মানে এইটো স্পীড হৈ যায়। আৰু আপোনালোকে যেতিয়া থ্ৰটেলটো পকায় তেনেহ'লে আপোনালোকে কেতিয়াবা কনফিউজ হৈ যাব পাৰে যে কি হ'ল, মিটাৰটো বেয়া হ'ব, বাট এইটো নহয়, ইয়াত 6000ৰ পৰা যায়। তো 7000ত VBAটো কি নহয়, তাৰপিছতহে আপোনালোকে মেইন মানে বাইকখন মানে কেলৈ মানে চবে ভাল পায় সেইটোৱে বুজি পাব, মানে সেইটোৱে কথা। আৰু এইটো হ'ল কুইক শ্বিফ্টাৰ, ইয়াত আপোনালোকে দেখিছে এইটো চেঞ্চাৰ লগা আছে, অলপ দেৰি কাৰণে এইটোৱে চেঞ্চাৰটোৱে ইঞ্জিনৰ পৰা কাট অফ কৰি দিয়ে, তেতিয়া আপোনালোকে আপ শ্বিফ্ট মাৰিব পাৰে। বাট মই এইটো আপ শ্বিফ্টটো মাৰোঁ, বাট মই ডাউন শ্বিফ্টটো মাৰোঁ, বাট মই এইটো আপোনালোকে ৰিকমেণ্ড নকৰোঁ যে আপোনালোকে ডাউন শ্বিফ্ট মাৰক, কাৰণ সেইটো পৰা ইঞ্জিনটোত বহুত মানে হাৰ্ম হয়, সেইটোৱে। আৰু বাকী একো ক'বলগীয়া নাই। বাকী যদি আপোনালোকে যদি ক্লাছলেছ ডাউন শ্বিফ্ট যদি মাৰিম বুলি ভাবিছে কুইক শ্বিফ্টাৰ নথকা বাইকত, আপোনালোকে যদি ভাবিছে যে
আপোনালোকে সেইটো শিকিম বুলি, তেনেহ'লে মই কমেণ্ট কৰি জনাব, মই সেইটো ওপৰত আনি দিম যে ৰেভ মেটচ কেনেকৈ কৰে বাইকত আৰু ইঞ্জিন ব্ৰেকিং কেনেকৈ কৰে। বাকী ইয়াততো মই আপ শ্বিফ্ট কৰিব পাৰোঁ বাট ডাউন শ্বিফ্ট কৰিব নোৱাৰোঁ। চ' ডাউন শ্বিফ্ট মই কৰোঁ বাট মই সেইটো ৰেভ মেটচ কৰি কিনে কৰোঁ, তেতিয়াহ'লে মানে আপোনাৰ ইঞ্জিনটো ইমান হাৰ্ম নাপায়। ভেনমখন আছে মানে বুলেটখন আছে, সেইখন ঘৰত আছে, সেইখনৰ কণ্ডিশ্যনটো অলপমান বেয়া হৈ আছে, তাৰ ব্ৰেকছ নাই মেইন কথা। চ' সেইকাৰণে মই এখন লোৱা হ'ল আৰু মোক এজ এ মানে নিজৰ পাৰ্চনেল ইউজৰ কাৰণে এখন বাইক লাগে, যিহেতু মই চব বস্তু এখন ক্ৰুজাৰ বাইকত কৰিব নোৱাৰোঁ। চ' এখন হ'ল ছুপাৰ স্পৰ্ট টাইপৰ হৈ যায়, ছুপাৰ স্পৰ্ট নহয় কাৰণ এখন ছিংগল চিলিণ্ডাৰ হয় আৰু মানে আপোনালোকে ক'ব পাৰে যে ট্ৰেক টাইপৰ বাইক হয়, এখন লৈ আপোনালোকে ট্ৰেকো কৰিব পাৰে। বাকী ব'লক অকণমান মটো ভ্লগ কৰোঁ আৰু আপোনালোকক অকণমান ফুল থ্ৰটেলৰ মজা দিওঁ, ব'লক। অলৰাইট গাইজ, চ' ব'লক অলপমান মটো ভ্লগ কৰোঁ, আপোনালোকক অকণমান ফুল থ্ৰটেলৰ মজাটো দিয়াওঁ মই, ব'লক ষ্টাৰ্ট দিওঁ।